কি কব কি কিবা কব নেকি আপনার উপর তো বিজয় মেলা হয়েছে এই ক্ষেত্রে কি কব সঁচা নে মিছা ৰেলত উঠি কলৈ যোৱাৰ পৰিকল্পনা আছিল বিমানৰ অৱশেষত চন্দনলাল মোষ্ট ৱান্টেড আৰক্ষী বিমান ৰয়ৰ ষ্টেচনত অচেতন অৱস্থাত পৰি থকাৰ সময়তে বিমান পৰিল জালত কিয় পলাইছিলে কিয় পলাইছিলে কিবা ক'ব কি কব কি কিবা কব নেকি আপোনাৰ ওপৰত অভিযোগ মেলা হৈছে এই ক্ষেত্ৰত কি কব সঁচা নে মিছা কিয় মিছা নে মই কি কব আচলতে কি কব ভুল হৈছে আপোনাৰ ভুল স্বীকাৰ কৰিছেনে আপুনি ফুল হৈছিল নে আপোনাৰ পূৰ্বতে আপোনাৰ এনেধৰণৰ অভিযোগ আছে কি কব কি কব কি কব কি কব ছাৰ কি কব মোষ্ট ৱান্টেড বুলি কৈছে আপোনাক কিবা কব বাৰু এতিয়া বিমানজয়ক চাৰিদিনৰ আৰক্ষীৰ জিম্মাত আৰক্ষীয়ে পাঁচটা দিনৰ জিম্মাত বিচাৰিছিল ধৃত বিমানজয়ক বৃহস্পতিবাৰে গুৱাহাটীৰ পৰা গ্ৰেপ্তাৰ হৈছিল বহিষ্কৃত অচি বিমান ৰয় থানাৰ ভিতৰতে এগৰাকী কিশোৰীৰ পৰা লৈছিল আপত্তিজনক ফটো আৰু ইয়াৰ পিছৰ পৰাই পলাতক হৈছিল বিতৰ্কিত বিমান ৰয় আৰু এতিয়া আহিছোঁ পৰৱৰ্তী বাতৰিটোলৈ এইবাৰ দয়ানাই ক্ষমানাই নীতিৰে অসম আৰক্ষীৰ সংস্কাৰৰ বাবে দহটাকৈ কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু এতিয়াৰে পৰা যৌন অতিশাৰ্যৰ গোচৰত অভিযুক্ত হ'লে পুলিচৰ চাকৰি যাব আৰু প্ৰমাণ হোৱালৈ ৰৈ নাথাকে অসম আৰক্ষীয়ে আৰু তেনে কাম কৰিলে প্ৰাথমিক পৰ্যায়ৰ তদন্ততেই তেনে আৰক্ষী বিষয়াৰ চাকৰি যাব আৰু আপোনাৰ পৰা কোনো ক্ষেত্ৰতে এতিয়াৰে পৰা উৎকোচ ল'ব নোৱাৰিব আৰক্ষীয়ে আৰু কোনোবা আৰক্ষীয়ে যদি আপোনাৰ পৰা টকা লৈছে তেন্তে সেইগৰাকী আৰক্ষীক তৎক্ষণাতে দিয়া হ'ব অব্যাহতি আৰু এতিয়াৰে পৰা কৰ্তব্যৰ সময়ত কোনেও সুৰাপান আৰু ধূমপান কৰিব নোৱাৰিব যেনে আৰক্ষীয়ে চিগাৰেট খাব নোৱাৰিব কোনো চাধা খাব নোৱাৰিব আৰু সেই আৰক্ষীক তৎক্ষণাতে চাকৰিৰ পৰা নিলম্বন কৰা হ'ব আৰু মাদক দ্ৰব্য সেৱন কৰাৰ লগে লগে চাকৰি যাব পুলিচৰ আপুনি মন কৰিব এতিয়াৰে পৰা ৰাজপথত আপোনাৰ বাহনখন ৰখাই আপোনাৰ পৰা ধন সংগ্ৰহ কৰিব নোৱাৰিব যদি ধন সংগ্ৰহ কৰিছে সেইগৰাকী আৰক্ষীৰ তৎক্ষণাত লগে লগেই চাকৰি যাব আৰু ট্ৰাকৰ পিছে পিছে ঘূৰি টকা ল'ব নোৱাৰিব আৰক্ষীয়ে বাহন ৰখাই ধন ল'লে চাকৰিৰ পৰা অব্যাহতি দিব লাগিব আৰক্ষীয়ে অকল সেয়াই নহয় আৰক্ষীৰ সম্পত্তিৰ ওপৰতো হ'ব তদন্ত উপাৰ্জনতকৈ অধিক সম্পত্তিৰ মালিক হ'ব নোৱাৰিব আৰক্ষীয়ে আৰু এণ্টি কৰাপশ্যনত লগে লগে ৰুজু হ'ব গোচৰ আৰু এতিয়াৰে পৰা থানালৈ অহা মহিলা গোচৰীয়াক বেয়া ব্যৱহাৰ কৰিব নোৱাৰিব আৰক্ষীয়ে আৰু কনিষ্ঠই গাফিলতি কৰিলেও শাস্তি পাব ছিনিয়ৰে আৰু কনিষ্ঠ বিষয়ৰ দোষৰ বাবে জগৰীয়া হ'ব থানাৰ পৰ্যবেক্ষকো আৰু এতিয়াৰে পৰা প্ৰতিজন আৰক্ষীয়ে সপ্তাহত এদিনকৈ ছুটি লাভ কৰিব আৰক্ষীৰ জৰুৰী বৈঠকত এই গুৰুত্বপূৰ্ণ নিয়ম বান্ধি দিয়া হৈছে এতিয়াৰে পৰা আপোনাৰ পৰা টকা ল'ব নোৱাৰিব কোনো ট্ৰাকৰ পিছে পিছে গৈ আৰক্ষীয়ে এতিয়াৰ পৰা টকা ল'ব নোৱাৰিব যদি আপুনি থানাত গৈছে বা কোনোবা মহিলা গৈছে সেই মহিলাক যদি বেয়া ব্যৱহাৰ কৰিছে তেন্তে সেই আৰক্ষীৰ লগে লগেই অব্যাহতি দিব লাগিব চাকৰিৰ পৰা